শুকুরবাৰে বিশ্বকৰ্মা পূজা পূজাৰ বাবে ব্যস্ত হৈ পৰিছে মৃৎশিল্পীসকল অন্তিম পৰকীয়াত ব্যস্ত হৈ পৰিছে শিল্পীসকল আৰু ব্যাপক প্ৰস্তুতি বাঢ়িছে ৰাজ্যৰ বিভিন্ন ঠাইত বিশ্বকৰ্মা পূজা উপলক্ষে আমি বিভিন্ন প্ৰান্তৰ পৰা পোনপটীয়াকৈ প্ৰচাৰ আগবঢ়াই আছো বিভিন্ন প্ৰান্তত অন্তিম পৰকীয়াত ব্যস্ত হৈ পৰিছে শিল্পীসকল আৰু মঙলদৈৰ পৰা অধিক জনাব বিশ্বকৰ্মা পূজা উপলক্ষে যিহেতু বিভিন্ন ঠাইত ব্যাপক আয়োজন চলিছে এই মুহূৰ্তত আমি মঙলদৈৰ পৰা সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক মুকুটৰাজ শৰ্মাৰ সৈতে বিশ্ব খনিকৰ বিশ্বকৰ্মা পূজালৈ মাহাত্ম্য এটা বাকী আছে আৰু মৃৎশিল্পীসকলে বিশ্বকৰ্মা মূৰ্তিসমূহত শেষ পৰ্যায়ত ব্যস্ত হৈ পৰিছে মই বুজিছোঁ মঙলদৈ চহৰত আৰু মঙলদৈ চহৰ এখন বিশ্বকৰ্মা শিল্পালয় আৰু এই শিল্পকৰ্মখন শিল্পীসকলে প্ৰায় সম্পূৰ্ণ কৰি তুলিছে আৰু হয়তো আজিৰ পৰা দুই এটা মূৰ্তি নিব বিগত দুটা বছৰে যিহেতু বিশ্বকৰ্মা পূজা বন্ধ আছিলে এইবাৰ তেওঁলোকে অলপ মনত উৎসাহেৰে কাম কৰিছে মৃৎশিল্পীসকলে আৰু প্ৰায় 150ৰো অধিক প্ৰতিমা এইদৰে নিৰ্মাণ কৰিছে এই স্থানত আৰু সকলো ধৰণৰ যি ধৰণে সজাই পৰাই তুলিব লাগে সকলোৰে সজাই পৰাই তুলিছে কিন্তু ক'বই লাগিব যে এইবাৰ বৃহৎ বৃহৎ ডাঙৰ ডাঙৰ মূৰ্তি হয়তো এইবাৰ বনোৱা নাই এইবাৰ তেওঁলোকে সৰু সৰু মূৰ্তি বনাইছে আমি অকণমান তাৰ আপোনাৰ আচলতে আহিছোঁ অলপমান কি ক'ব কিমান মূৰ্তি বনাইছে এইবাৰ এবাৰ 115টামান বনাইছোঁ যোৱাবাৰ 80টা বনাইছিলোঁ কেইটা আছিল 5-6টামান আছিল এইবাৰে কেইটামান বেছি বনাইছোঁ যোৱাবাৰৰ পৰা কেনেকুৱা মানুহ বিচাৰি এইবাৰে অৰ্ডাৰ হোৱা নাই হৈ আছে লাহে ধীৰে মোটামুটি আধা হৈছে আৰু ডাঙৰ মূৰ্তি দেখা নাই দামী মূৰ্তি বনোৱা নাই সৰু সৰু বনাইছোঁ মানুহৰ পৰিস্থিতি খাৰাপ নিজেতো গম পাওঁ আমাৰ যেনেকুৱা তেনেকুৱা বেলেগতো গম পোৱা যায় শুনা নাই পৰিস্থিতি কিছু খাৰাপ বুলি কৈছে তেওঁলোকে আপুনি মূৰ্তি নিবলৈ আহিছে মূৰ্তি নিবলৈ মই আহিছোঁ মানে কি অৰ্ডাৰ কৰিম আজি অৰ্ডাৰ কৰিম শুকুৰবাৰ দিনা ল'ম পূজা পাতিম যোৱা বছৰ পাতিব পৰা নাই আংশিকভাৱে কৰিছোঁ দিছোঁ এইবাৰ ভালকৈ কৰিম বুলি আশা কৰিছোঁ এইসকল লোকেও কিন্তু বিশ্বকৰ্মা মূৰ্তি অৰ্ডাৰ ধন্যবাদ জ্ঞাপন কৰিছোঁ।